যদুমণি গগৈৰ ঘৰখনলৈ সোমাই গ'লেই আপুনি নিশ্চিতভাৱে আপোন পাহৰা হৈ পৰিব। যদুমণিৰ ঘৰখনত চৌদিশে খোদিত হৈ আছে সুন্দৰ সুন্দৰ কেতবোৰ ভাস্কৰ্য শিল্প, য'ত স্থান পাইছে বহু বিশিষ্ট ব্যক্তিৰ প্ৰতিমূৰ্তিয়ে। ভাস্কৰ্য বুলি কওঁতে চেপেটা ভাস্কৰ্য মই কৈছিলোঁ ইয়াৰ কথা, চেপেটা ভাস্কৰ্য আমি ৰিলিফ আৰ্ট বুলি কওঁ, ইংৰাজী আৰু অসমীয়া প্ৰতিবন্ধ নাই তেনেকৈ। ৰিলিফ আৰ্টৰ মিৰল বুলিও ক'ব পাৰে আপুনি। তাৰপিছত এইটো কিন্তু পোৰা মাটিত হয়, পোৰা মাটিত আৰু ইয়াক প্ৰথমে মাটিৰে বনাইছোঁ, তাৰপিছত ইয়াত ভাটাত দি পুৰি টান হোৱাৰ পিছত ইটা ধৰণৰ ৰং হ'ল, তাৰপিছত আমি লগাই তাৰপিছত পেইণ্ট কৰিছোঁ। বহু মহান ব্যক্তিক হাইলাখ ৰূপ দিছে যদুমণি গগৈয়ে, ভগৱানৰ বিভিন্ন ৰূপকো খুব সুন্দৰ ৰূপত কাঠত খোদিত কৰিছিলে। এইটো প্ৰথমতে আমি ভাস্কৰ্য শিল্পী বুলি আপুনি ক'ব পাৰে, কিন্তু আমি এনেকুৱা কাম কিছুমান কৰোঁ যিটো ভাস্কৰ্যৰ হয় যদিও চেপেটা কিছুমান কাম, ধৰি লওক আপুনি ৱালত লগাব পৰা কিছুমান কাম, এইটো ইংৰাজীৰ ইয়াক ৰিলিফ বুলি কোৱা হয়। প্ৰায় মোৰ 10 বছৰ হ'লে কাৰ্যালয় জড়িত। প্ৰথম পৰ্যায়ত আমি অকলেই প্ৰায় 2 জন লাগি আমি কৰিছিলোঁ, এতিয়া মোৰ সহায় কৰিবলৈ 10 জন মানুহে প্ৰায় হ'লগৈ। ইয়াৰ যিবিলাক ওচৰে পাঁজৰে কিছুমান কাম কৰিব ধৰিছিলোঁ, তাৰপিছত লাহে লাহে দেখিছোঁ যে মানুহবিলাকে ভাল পোৱা হ'ল আৰু বিভিন্ন ধৰণৰ কাম কৰিবলৈ ল'লোঁ, যেনেকৈ অৰুণাচল, তাৰপিছত অৰুণাচল, নাগালেণ্ড, তাৰপিছত মেঘালয়তো কিছুমান কাম আমি কৰিছোঁ। বিশেষকৈ কিন্তু আমি সৰহভাগ কাম ডিব্ৰুগড় বা অসমতে বেছি বিশেষ কাম আমি কৰিছোঁ। মই চুকাফা মূৰ্তি এটা, ডাঙৰ 25 ফুটীয়া মূৰ্তি এটা নিৰ্মাণ কৰিছিলোঁ আগতে, তাৰোপৰি দশাৱতাৰ কামটো চলি আছিলে আমাৰ, তো সেইটো প্ৰায় শেষ হোৱাগৈ নাই আমাৰ। তো তাৰ উপৰিও বিবেকানন্দৰ মূৰ্তি, জ্যোতিপ্ৰসাদৰ পৰ্ট্ৰেইট, বিভিন্ন ধৰণৰ আৰু মানুহৰ বেলেগ বেলেগ ধৰণৰ কিছুমান কামতো কৰিয়ে থাকোঁ, মানুহৰ নিজৰ পৰ্ট্ৰেইট বা কিবা কিবি হয় সেইযোৰ কথা হয়। কিন্তু মই আৰু মোৰ এজন ভাইটিৰ লগত মই ষ্টাৰ্ট কৰিছিলোঁ গোটেই কামখিনি, কিন্তু মই ভবাই নাছিলোঁ যে ইমান ডাঙৰকৈ এটা পৰ্যায়ত হ'ব। এতিয়া 10 জন কৰ্মচাৰীৰ সৈতে মই তেওঁলোকৰ লগত সহায় সহযোগ কৰি, তেওঁলোকে সহায় সহযোগ কৰি মোৰ কাম চলাই আছোঁ আমি। তো ইয়াৰ পিছত এতিয়া 10 জনতো আমাৰ এতিয়া কম হৈছে, যে এনেকুৱা নহয় যে 10 জনেই, অৰ্ডাৰ অলপ বাঢ়ি গৈছে। তো বাঢ়ি যোৱাৰ কাৰণে 10 জনৰ ঠাইত আৰু কেতিয়াবা বেলেগ মানুহ আমি ল'বলগীয়া হয় পৰ্যায় পৰিছে এতিয়া। আচ্ছা, প্ৰথম পৰ্যায়ত চাওক, আমি ভবাই নাছিলোঁ যে এনেকুৱা ধৰণৰ মানুহে আৰ্টৰ বস্তুটো আদৰি ল'ব। তাৰ পিছৰ পৰ্যায়ত আমি দেখিলোঁ যে মানুহে এজনৰ পিছত এজন গৈ গৈ, তাৰপিছত আৰু চৰকাৰীভাৱেও কিছুমান কাম আমি কৰিলোঁ, ধৰি লওক মিউনিচিপালিটি কৰ্পৰেশ্যনৰ যিটো কাম, গুৱাহাটী মিউনিচিপালিটি কৰ্পৰেশ্যনৰ সৌন্দৰ্য বৰ্তন আঁচনিৰ কামটো আমি হাত লৈছিলোঁ, খুব ডাঙৰ দীঘলীয়া প্ৰজেক্ট আছিলে। তাৰপৰাও মই সেইখিনিৰ পৰা সকাহ পালোঁ আৰু বেলেগ বেলেগ ধৰণৰ এনেকুৱা কাম কিছুমান কৈছোঁ মই চুকাফা কৰোঁতে অলপ, তাৰপৰা সকাহ আহিলে। তাৰপিছত এনেকুৱা গৈ এতিয়া ধৰি লওক সেই পৰ্যায় পালোহি যে কাম এটা ধৰি লওক এতিয়া ল'লে ইমান অসুবিধা নাই, কৰি আছোঁ। হয়, চৰকাৰী চাৰুক আৰু কলা মহাবিদ্যালয় বুলি এখন আৰ্টৰ কলেজ আছে গুৱাহাটীত, তাত মই 5 বছৰীয়া কৰ্চ হয়, তাত এটা মই কৰ্চ কৰিছিলোঁ আৰু সেই তাতেই শিকি তাৰপৰাই মই এই যাত্ৰা আৰম্ভ কৰিছিলোঁ। উদ্যোগটো আৰু অকণমান ডাঙৰ কৰিবলৈ চেষ্টা কৰিছোঁ আৰু থলুৱাভাৱে যিখিনি আৰু গোটেইখিনি থলুৱা ল'ৰা, 10 জন ল'ৰা মই কৈছোঁ আপোনাক আগতীয়াকৈ, 10 জন ল'ৰা লাগি আছে। ইয়াৰ পৰ্যায় পিছৰ পৰ্যায়ত যদি আৰু বাঢ়িব পাৰে আৰু নিশ্চয় মানুহৰ যদি সমাদৰ পাওঁ আৰু সম্ভৱ বাঢ়ি যাম বুলি আশা কৰিছোঁ। যদুমণিয়ে ইতিমধ্যে চুকাফাৰ 25 ফুট পৰ্যন্ত ওখ এটা প্ৰতিমূৰ্তিও নিৰ্মাণ কৰিছে, যিটো প্ৰতিমূৰ্তিয়ে বহুতৰে দৃষ্টি আকৰ্ষণ কৰে। মানৱ সমাজত ভাস্কৰ্য শিল্পৰ এক বিশেষ জনপ্ৰিয়তা আছে। ভাস্কৰ্য শিল্পীসকলে অতি নিখুঁতভাৱে যিকোনো বস্তু বা সামগ্ৰীৰ এটা সুন্দৰ ৰূপ দিব পাৰে। তেনে এগৰাকী নিখুঁত প্ৰতিভাৱান শিল্পী হৈছে ডিব্ৰুগড়ৰ লাহোৱালৰ এইগৰাকী যদুমণি গগৈ। পেছাত যদুমণি এজন প্ৰতিষ্ঠিত ভাস্কৰ্য শিল্পী। আজিৰ তাৰিখত ভাস্কৰ্য শিল্পৰ জৰিয়তে নিজৰ ঘৰতে এক বৃহৎ উদ্যোগৰ জন্ম দিছে যদুমণি। আজিৰ পৰা প্ৰায় 10 বছৰ পূৰ্বে যদুমণি আৰম্ভ কৰিছিলে এই যাত্ৰা। ঘৰতে অকলেই বিভিন্ন মূৰ্তি, জন্তু আদি ৰূপ দিবলৈ চেষ্টা কৰিছিল, কিন্তু তেতিয়া নিজেও হয়তো ভবা নাছিল যে তেওঁৰ এই সপোনটো খুব কম দিনতে বহু দূৰলৈ আগুৱাই যাব। লাহে লাহে সেই নভবা ধৰণেই ঘৰতে আৰম্ভ কৰা ভাস্কৰ্য শিল্পৰ কামসমূহ এটা উদ্যোগলৈ পৰিণত হ'ব ধৰিলে। বিভিন্ন ঠাইৰ পৰা ভাস্কৰ্য শিল্প সামগ্ৰীৰ অৰ্ডাৰ আহিবলৈ ধৰিলে। কেৱল অসমে নহয়,
অরুণাচল, নাগালেণ্ড আদিৰ পৰাও বিভিন্ন অৰ্ডাৰ আহে যদুমণিৰ ওচৰত। চৰকাৰৰ বিভিন্ন অভিলাষী প্ৰকল্পৰ কাম কৰাৰ সুবিধা লাভ কৰিছে এইগৰাকী যদুমণি গগৈয়ে। ভাস্কৰ্য শিল্পৰ জৰিয়তে স্বাৱলম্বী হোৱা যদুমণিয়ে ভাস্কৰ্য শিল্পৰ আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিছিল গুৱাহাটীৰ চাৰুকলা মহাবিদ্যালয়ৰ পৰা। আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিয়ে নিজৰ ঘৰতে শিল্পকলাৰ কাম আৰম্ভ কৰা যদুমণিয়ে আজিৰ দিনত হৈ পৰিছে এজন প্ৰতিষ্ঠিত শিল্পী। যদুমণিৰ উদ্যোগত নিয়োজিত হৈ আছে বৰ্তমান 10 জনকৈও। বৰ্তমান সময়ত অসম তথা উত্তৰ পূবতে ভাস্কৰ্য শিল্পৰ জৰিয়তে চৰ্চিত হৈ পৰিছে লাহোৱালৰ এইগৰাকী যদুমণি গগৈ। ৰক্তিম দাস, লোকেল 18, ডিব্ৰুগড়।